আজিৰ বিষয়বস্তু ইংলিছ সেকশনৰ হোমস অফ বাৰ্ডছ এণ্ড এনিমেলছ জীৱ-জন্তু আৰু চৰাই থকা ঘৰক কি নামেৰে জনা যায় এই সম্পৰ্কে আজিৰ ভিডিঅ'ত আমি 21টা প্ৰশ্ন আলোচনা কৰি লৈছো আৰু এই ধৰণৰ প্ৰশ্ন আপোনালোকে যিকোনো কম্পিটিটিভ এক্সামত এটা পাবই পাব আসাম পুলিচ এক্সাম আসাম ডাইৰেক্ট ৰিক্ৰুইটমেন্ট এক্সাম গ্ৰেড 3 বা 4 ৰ যিকোনো পৰীক্ষাত আপোনালোকে পাব যদি সম্পূৰ্ণকৈ ভিডিঅ'টো চাব এনে ধৰণৰ প্ৰশ্নবোৰকে প্ৰায় পৰীক্ষা দিয়া দেখা যায় আহকচোন বাৰু আজিৰ বিষয়বস্তু বিতংকৈ জানি লওঁ প্ৰথম প্ৰশ্ন দিয়া আছে The shelter made for a horse is called ঘোঁৰা থকা ঠাই কি বুলি জনা যায় যেটো ঘৰত ঘোঁৰা ৰখা হয় থাকে সেই ঘৰটো কি বুলি কোৱা হ'ব বিকল্প যে কাউশেড কুপ হাট ষ্টেবল যেতিয়া ইয়াত শব্দ দেখাইছে হৰ্স ঘোঁৰা ঘোঁৰা থকা ঘৰটো আসলে কি বুলি কোৱা হয় ষ্টেবল অসমীয়াত যাক আস্তাবল বুলি কোৱা হয় অপচন ডি আমাৰ কাৰণে শুদ্ধ উত্তৰ হয় একেলগে মনত ৰাখিব যে হৰ্সৰ লগতে ডংকি যেটো থাকিব এই ডংকি থকা ঘৰটোক কি বুলি কোৱা হয় ষ্টেবল বুলি কোৱা হয় গতিকে আমাৰ কাৰণে দুটা প্ৰশ্ন আমি গম পালো হৰ্স প্লাস ডংকি এই দুটাৰ যেটো হোম হয় তাক আমি কি বুলি কম ষ্টেবল বুলি কম পৰৱৰ্তী প্ৰশ্ন What is the home of a parrot called ভাটৌ থকা ঠাই কি বুলি কোৱা হ'ব ইয়াত আছে পেন ডেন কেজ এণ্ড ষ্টাই প্যাৰট ক'ত ৰখা হয় পিঞ্জৰাত ৰখা হয় হজাত ৰখা হয় হজাক কি বুলি কোৱা হ'ব কেজ অপশন সি আমাৰ কাৰণে শুদ্ধ উত্তৰ হয় অপশন সি ইয়াত শুদ্ধ উত্তৰ পালো the home of a parrot is called cage question number 3 what is the home of a lion called সিংহ থকা ঠাই কি বুলি কোৱা হয় ইয়াত আছে den shed hut stable stable নহয় আমি তুমি গম পাইছো stable টু কিহৰ হয় stable টু হৰ্স বা ডংকিৰ হয় গতিকে আমাৰ অপশন এটা বাদ পৰিল হাট নহয় shed নহয় ইয়াত আমাৰ অপশন কি হ'ব এ শুদ্ধ উত্তৰ হ'ব the home of a lion is called den option a শুদ্ধ উত্তৰ হ'ব question number 4 what is the home of a squirrel called কেৰকেটুৱা থকা ঠাই কি বুলি কোৱা হ'ব ইয়াত চক দিয়া আছে বাৰো কুপ নেষ্ট ড্ৰে স্কুইৰেল বা কেৰকেটুৱা থকা ঠাই কি বুলি কোৱা হয় ড্ৰে বুলি কোৱা হয় ডি আৰ ই ৱাই আপোনালোকে কৰবাত এই স্পেলিংটো ডি আৰ এ ৱাই বুলি কৰবাত পাব পাৰে দুইটা শুদ্ধ হয় মই ড্ৰে শব্দটো বেছিকৈ পাইছোঁ কাৰণ আপোনাক ইয়াতে ড্ৰে ডি আৰ ই ৱাই ইউজ কৰিছোঁ গতিকে আপোনাৰ কৰবাত ডি আৰ এ ৱাই থকা পাইছোঁ গতিকে আপোনাক কথাটো জনাই দিলোঁ ইয়াত চাওক ড্ৰে মানে কি হয় এ স্কুইৰেলছ হোম ইজ কল্ড ড্ৰে হুইচ ইজ এ নেষ্ট মেড অফ টুইগছ লিভছ এণ্ড আদাৰ মেটেৰিয়েলছ ড্ৰেজ আৰ ইউজুৱেলি বিল্ড ইন দ্য ফৰ্ক অফ এ ট্ৰী ব্ৰাঞ্চ ফৰ্ক মানে গমেই পাইছে গছৰ এনেকুৱা ঠাইত মানে কি কৰে স্কুইৰেলবিলাকে ঘৰ বনায় যেটো মানে এনেকৈ ভি আখৰ নিচিনা য'ত হ'ব এইখিনিত মানে স্কুইৰেলবিলাকে ঘৰ হয় যে যাক কি বুলি কোৱা হয় ড্ৰে ডি আৰ ইউ ৱাই পৰৱৰ্তী প্ৰশ্ন What is the home of a tiger called বাঘ থকা ঠাই কি বুলি কোৱা হ'ব বিকল্প আমাক দিছে ৰিভাৰ বেংক লায়াৰ হোল এণ্ড ষ্টেবল নহয় আমি গম পাইছোঁ ৰিভাৰ বেংকটো নহ'ব এই দুটাৰ এটা হ'ব আমাৰ ইয়াতে অপশ্যন যিটো বি দি আছে লায়াৰটো হ'ব অপশ্যন শুদ্ধ উত্তৰ হ'ব কাৰেক্ট আনসাৰ অপশ্যন বি question number 6 what is the home of a sheep called ভেড়া থকা ঠাই কি বুলি কোৱা হয় য'ত ভেড়া ৰখা হয় তাত কি বুলি কোৱা হ'ব ষ্টাই পেন বাৰো এণ্ড জংগল ইয়াত চাওক ষ্টাই আচলতে কিহৰ লগত জড়িত পিগ ষ্টাই মানে গাহৰি য'ত থাকে তাক পিগ বা পিগ ষ্টাই বুলি কোৱা হয় গতিকে এইটো আমাৰ ইয়াৰ কাৰণে ৰং আনচাৰ হয় বাৰো এইটো ৰেবিটৰ কাৰণে হয় জংগলত ৱাইল্ড এনিমেলছবিলাক থাকে গতিকে শিপ যিটো হ'ব শিপ কিহৰ লগত হ'ব পেন এইটো অন্য নামেৰেও জনা যায় ইয়াত চাওক কি হ'ব পাৰে শিপ শব্দতে পেনছ বুলি দিব পাৰে এইটো আমি পালোঁ বাৰু এইটো কি ফল্ডছ বুলি দি আছে কৰবাত শিপ কোটছ বা শিপ ফল্ডছ বুলি দি আছে গতিকে এইকেইটাৰ যিকোনো এটা শুদ্ধ গতিকে আমাৰ ইয়াত যেতিয়া পেন শব্দটো দিয়া আছে ইউ শুদ্ধ উত্তৰ হয় অপশ্যন বি শুদ্ধ উত্তৰ হয় What is the home of an eagle called ঈগল চৰাই য'ত থাকে তাক কি বুলি কোৱা হয় বিকল্প আমাক দি আছে কুপ মানে আছে য'ত মুৰ্গী থাকে তাক কোৱা হয় ৰিভাৰ বেংক নহয় নান অফ দিছ এইটো নহ'ব তাৰমানে আমাৰ এই তিনিটা আমি অপশ্যন ৰিজেক্ট হৈ গ'ল তাৰমানে এনেকৈ আমি নালিফাই কৰি ৰিজেক্ট কৰি আমি আনচাৰটো পাব পাৰোঁ আইৰি মানে য'ত ঈগল থাকে তাক কি কোৱা হয় আইৰি অপশ্যন চি শুদ্ধ উত্তৰ question number 8 what is the home of a bear called ভালুক থকা ঠাই কি বুলি কোৱা হয় হলো ট্ৰী ডেন কেনেল কেপ ইয়াত কেনেল মানে হৈছে য'ত কুকুৰ থাকে গতিকে এইটো নহয় হলো ট্ৰী নহয় ডেন নহয়
তাৰ মানে আমাৰ অপশ্যন কি হ'ব কেভ ডেন হৈছে লাইনৰ হয় গতিকে আমাৰ কি হ'ব অপশ্যন ডি কেভ শুদ্ধ উত্তৰ হ'ব কুৱেশ্যন নম্বৰ 9 হোৱাট ইজ দ্য হোম অফ এ ডগ কল ইতিমধ্যে আমি আগৰ প্ৰশ্নত গম পালোঁ কুকুৰ থকা ঠাইক কি বুলি কোৱা হয় ইয়াত চাওক কেনেল হয় কুকুৰ থকা ঠাইক অপশ্যন এ আমাৰ কাৰণে শুদ্ধ উত্তৰ হয় ষ্টেবল ইতিমধ্যে গম পাইছোঁ হৰ্চ বা ডংকিৰ কাৰণে হয় হাইভ টু বিৰ কাৰণে হয় হানি বি হলটো হৈছে মাউচ বা ৰেড এইবিলাকৰ কাৰণে কি হয় হল থাকে গতিকে আমাৰ ইয়াতে কুকুৰৰ কাৰণে কি হ'ব কেনেল অপশ্যন এ শুদ্ধ উত্তৰ হ'ব নেক্সট হোৱাট ইজ দ্য হোম অফ এ হেন কল্ড মুৰ্গী থকা ঠাইক কি বুলি কোৱা হ'ব পিগষ্টাই নহয় কুপ পিগষ্টাই হিল হিল আচলতে কি হয় এণ্টৰ লগত জড়িত এণ্ড হিল বা হিল হ'লে এণ্টৰ কাৰণে হ'ব কেটাৰি য'ত কেট থাকে পিগষ্টাই হ'ল গাহৰি থাকে তাৰমানে এই তিনিটা ৰিজেক্ট হৈ গ'ল তাৰমানে আমাৰ অপশ্যন কি হ'ব বি কুপ গঁৰাল যদিও কওঁ আমি মুৰ্গীৰ গঁৰাল সেইটোৰ অৰ্থ হৈছে কুপ অপশ্যন বি শুদ্ধ উত্তৰ হ'ব কুৱেশ্যন নম্বৰ 10 হোৱাট ইজ দ্য হোম অফ এ ফক্স কল্ড শিয়াল থকা ঠাইক কি বুলি কোৱা হ'ব শিয়াল য'ত থাকে কি বুলি ক'ব আপুনি ডেন লাইন থাকে বাৰ্ণ মহ শ্বেড মানে হৈছে গৰুৰ যিটো গোহালি আমি কওঁ তাৰমানে ইয়াতে কি হ'ব ফক্সৰ কাৰণে কি থাকিল হোল অপশ্যন আমাৰ কাৰণে এ শুদ্ধ উত্তৰ দ্য হোম অফ এ ফক্স কল্ড হোল কুৱেশ্যন নম্বৰ 10 হুৱেৰ ডু স্পাইডাৰ স্লিপ মকৰা থকা ঠাইক কি বুলি কোৱা হ'ব ড্ৰে স্কুৰেল আছিলে আমি তুমি গম পাইছোঁ বাৰ কিহৰ কাৰণে হৈছে ৰেবিটৰ কাৰণে হয় ফল্ড এইটো শ্বিপৰ কাৰণে হয় তাৰমানে আমাৰ কি হ'ব ৱেব ক'ৰবাত এই ৱেব শব্দৰ ঠাইত স্পাইডাৰ ৱেব বুলি পাব পাৰে সেইটো শুদ্ধ হয় মকৰা জাল আমি যিটো ক'ম গতিকে আমাৰ ইয়াতে স্পাইডাৰ্ছ লিভ ইন ৱেব অৰ স্পাইডাৰ ৱেব নেক্সট কুৱেশ্যন হুৱে ডু টাৰ্মাইটছ লিভ উইপুক থকা ঠাই কি বুলি কোৱা হ'ব বাৰ ডেন নেষ্ট মাউণ্ট বাৰ ৰেবিটৰ হয় গম পালোঁ ডেন ৱাইল্ড এনিমেল কিছুমানৰ হয় নেক্সট বাৰ্ডছ বা অন্য কিবাৰ হ'ব বাৰু কিন্তু ইয়াতে বুজায় মাউণ্ড মাউণ্ড মানে কি বুজায় টাৰ্মাইটছ বা উইপুকৰ থকা ঠাইক মাউণ্ড বুলি কোৱা হয় ইয়াতে আৰু চাওঁ যে ডেন টু লাইনৰ আছিল নেক্সট বাৰ্ডছৰ আছিল বাৰ কাৰ কাৰণে আছিল ৰেডছ মাইটছ ৰেবিটছ এইবিলাকৰ থকা ঠাইক কি বুলি কোৱা হয় বাৰ বুলি কোৱা হয় কুৱেশ্যন নম্বৰ 12 হোৱাট ইজ দ্য হোম অফ এন অষ্ট্ৰিচ কল্ড উট পক্ষী থকা ঠাইক কি বুলি কোৱা হয় ইয়াত বিকল্প যিখিনি আমাক দিয়া আছে চাওক হাইভ এইটো হানি বিৰ লগত জড়িত কুপ হেনৰ লগত জড়িত ফৰ্মটো নহয় ইয়াতে কি বুজায় ভেলছ অপশ্যন এ আমাৰ কাৰণে শুদ্ধ উত্তৰ উট চৰাই থকা ঠাইক কি বুলি কোৱা হয় ভেলছ VELDTH ইয়াত এক প্ৰকাৰ গ্ৰাছলেণ্ড আছিলে কুৱেশ্যন নম্বৰ 13 বাৰ্ণ ইজ এ হোম অফ নিম্নলিখিত কোনটো থকা ঠাইক বাৰ্ণ বুলি কোৱা হয় কোন জন্তু জেব্ৰা বাফেলো ডংকি কেমেল এই বাৰ্ণ বুলি ক'লে আচলতে কি বুজায় বাফেলো মহ এই মহ থকা ঠাইক কি বুলি কোৱা হয় বাৰ্ণ বুলি কোৱা হয় বাকী কেইটা নহয় অপশ্যন এ চি ডি নহয় বাৰু কুৱেশ্যন নম্বৰ 14 হুৱে ডু ৰেডছ লিভ এন্দুৰ থকা ঠাইক কি বুলি কোৱা হয় কেজ নহ'ব টানেল নহ'ব ফৰেষ্ট নহ'ব ইয়াতে কি হয় অপশ্যন ডি যদি দিয়া আছে এন্দুৰ গাঁতত থাকে গতিকে এন্দুৰ কি হ'ব ইয়াতে হোল হ'ব কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 15 হুৱে ডু কোৱালাছ লিভ কোৱালা থকা ঠাইক কি বুলি কোৱা হয় ট্ৰি টানেল ফৰেষ্ট এণ্ড হোল ইয়াৰ শুদ্ধ উত্তৰ দিব কোৱালা থকা ঠাইক কি বুলি কোৱা হয় কোৱালা ক'ত থাকে গছত থাকে গতিকে অপশ্যন এ আমাৰ কাৰণে শুদ্ধ উত্তৰ 16 নম্বৰ কুৱেশ্যন হুৱে ডু এণ্ডছ লিভ পৰুৱা থকা ঠাইক কি বুলি কোৱা হয় বাৰ ষ্টাই এণ্ড হিল হোল ইয়াৰ কি হ'ব এণ্ড হিল ক'ৰবাত ইয়াত এণ্ড হিলৰ পৰিৱৰ্তে কেৱল যদি হিল দি আছে সেয়া শুদ্ধ উত্তৰ হ'ব আৰু যদি ক'ৰবাত আপোনাক এণ্ড হিল দি আছে তেন্তে সেইটো মষ্ট এপ্ৰপ্ৰিয়েট হয় হোৱাট ইজ দ্য হোম অফ এ ওল্ফ কল্ড কুকুৰ নিচিনা বাঘ থকা ঠাইক কি বুলি কোৱা হয় ডেন বাৰ্ণ শ্বেড এণ্ড কেভ এদি কি হ'ব ওল্ফ থকা ঠাইক কি বুলি কোৱা হয় কুকুৰ নিচিনা বাঘ থকা ঠাইক কি বুলি কোৱা হ'ব ডেন বুলি কোৱা হ'ব কুৱেশ্যন নম্বৰ 18 হোৱাট ইজ দ্য হোম অফ এ কেমেল কল্ড উট থকা ঠাইক কি বুলি কোৱা হ'ব উট এইটো মনত ৰাখা একেবাৰে সহজ হয় কেমেল ইজ দ্য শ্বিপ অফ ডেজাৰ্ট তাৰমানে ইয়াতে আমাৰ অপশ্যন কি হ'ব দ্য হোম অফ এ কেমেল কল্ড ডেজাৰ্ট অপশ্যন বি শুদ্ধ উত্তৰ হ'ব আমাৰ কুৱেশ্যন নম্বৰ 19 হোৱাট ইজ দ্য হোম অফ এ গৰিলা কল্ড গৰিলা থকা ঠাইক কি বুলি কোৱা হয় বিকল্প দিছে মাউণ্ট পেন বাৰ্ণ এণ্ড নেষ্ট গৰিলা থকা ঠাইক নেষ্ট বুলি কোৱা হয় অপশ্যন ডি শুদ্ধ উত্তৰ হয় আমাৰ
Question number 20. Ophidiarium is the home of Ophidiarium নিম্নলিখিত কোনটোৰ লগত জড়িত বা নিম্নলিখিত কোনটোৰ থকা ঠাইক Ophidiarium বুলি কোৱা হয় বিকল্পত স্নেইল এলিগেটৰ স্নেক এণ্ড টাৰ্টল শুদ্ধতৰ হ'ব স্নেক সাপ থকা ঠাইক Ophidiarium বুলি কোৱা হয় এক অন্য এটা শব্দ কোৱা হয় হেয়া হৈছে স্নেকাৰী যদি কৰবাত স্নেকাৰী বুলি দিয়া আছে স্নেকাৰী বা Ophidiarium একেই শব্দ হয় তাৰমানে দুটা একে অৰ্থত বা সিনোনিম হয় যদি স্নেক শব্দৰ পৰা স্নেকাৰী এটো বাৰু চিনাকি শব্দ হ'ব কিন্তু Ophidiarium টো অলপ আনকমন শব্দ হয় Question number 21 আৰু আজিৰ ভিডিওৰ অন্তিম প্ৰশ্ন Whaler is the home of ইয়াত চাওক যে এই প্ৰশ্নটোতে উত্তৰটো লুকাই আছে আপুনি চাওক যে ইয়াতে কিবা একুৱেটিক এনিমেল এটা নাম আছে হেইটোৱে ইয়াৰ আচলতে হোম হয় Whaler নিম্নলিখিত কোনটোৰ থকা ঠাইক Whaler বুলি কোৱা হয় আমি নিশ্চয় গম পাইছো whale একুৱেটিক এনিমেল এটা হয় তাৰ থকা Whaler থকা ঘৰটো কি বুলি কোৱা হয় থকা ঠাই Whaler বুলি কোৱা হয় অপচন এ আমাৰ কাৰণে শুদ্ধ উত্তৰ মৰমৰ বন্ধু-বান্ধৱীসকল আজিৰ ভিডিওৰ বিষয়বস্তু ইমানে আপোনালোকে আজিৰ বিষয়বস্তু ইয়াৰ উপস্থাপন কেনে পালে কমেন্ট কৰি জনাবচোন কিয়নো আপোনালোকৰ পৰা লাভ কৰা প্ৰতিটো কমেন্টে আমাক বাৰুকৈ উৎসাহিত কৰে পৰৱৰ্তী ভিডিওসমূহ আৰু উন্নত কৰিবৰ কাৰণে আপোনাৰ বিনম্ৰ অনুৰোধ যদি প্ৰথমবাৰৰ বাবে আমাৰ এই চেনেলটি চাই আছে আমাৰ চেনেলৰ বিষয়বস্তু ইয়াৰ উপস্থাপন আপুনি ভাল পাইছে চেনেলটি সাবস্ক্ৰাইব কৰিব লাগে থাকিলে আৰু ভিডিওটো লাইক কমেন্ট আৰু শেয়াৰ কৰিব আৰু আজিৰ ভিডিও সম্পূৰ্ণ কৰি চোৱাৰ বাবে আপোনালোকক জনাইছো অশেষ ধন্যবাদ